Okay, hi friends, welcome to my channel TK Assamese বন্ধুসকল DECT আৰু আপোনালোকে গমে পাইছে অলপ আগতে এডভাৰটাইজমেন্ট ওলাইছিল মই দিছিলো 444 টা পদৰ অনলাইন আবেদন ষ্টাৰ্ট হৈছে এতিয়া মই কেনেকৈ আবেদন কৰিব লাগে গুটেখিনি দেখুৱাই দিম মোবাইলত আৰু হেইমতে তোমালোকক কৰি যাব পাৰিবা ওকে এতিয়া আৰম্ভ কৰো ওকে বন্ধুসকল মই ডেসক্ৰিপচনত লিংকটো দি দিছো মানে দি দিম আৰু তাত আপোনালোকে ক্লিক কৰাৰ লগে লগে এইখন পেজ খোল খাব আৰু খোল খোৱাৰ লগে লগে ইয়াত আপোনালোকৰ ইয়াত বিভিন্ন ধৰণৰ ফটোৰ সাইজবোৰ দিয়া আছে কিমান সাইজ লাগে দেখুৱাই দিছো আৰু কোড আপোনালোকে মোবাইলতে ফটোবোৰ কেনেকৈ সৰু ডাঙৰ কৰিব পাৰিব সাইজবোৰ মিলাব পাৰিব গুটেইবোৰ কম এতিয়া মই কেনেকৈ এপ্লাই কৰো সেইখিনি চাই থাকক সকলোৱে এতিয়া চাব প্ৰথম আপোনালোকৰ ৰেজিষ্ট্ৰেচন কৰিব লাগিব ইয়াত ফাৰ্স্ট নেম মিডল নেম লাষ্ট নেম এইখিনি সকলোৱে জানে যে নিজৰ নামটো লিখিব লাগিব ফোন নম্বৰ দিব লাগিব ইমেইল দিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো দিব লাগিব ইয়াত নাম ৰেজিষ্টাৰ বুলি কও মিনিমাম কোৱালিফিকেশন দিব লাগিব ইয়াৰ পিছত মিনিমাম কোৱালিফিকেশনত ক্লিক কৰি এনেকৈ আহিব আপোনালোকে যেটো সিলেক্ট কৰে সেই হিচাপত পোষ্ট কেইটা আহিব মই এতিয়া সিলেক্ট কৰিম ক্লাস 10 সিলেক্ট কৰি দিম কাৰণ মই 10 পাছৰ পোষ্ট কেইটাতে এপ্লাই কৰিম যিসকলে আগতে কিবা কাম কৰিছিল ইয়েস দিবা নহলে নো দিবা নহলে দুই বিলাকটো পিডব্লিউডি ক্যাটাগৰী অৰ্থাৎ যেটো পারসন উইথ ডিসেবিলিটি অৰ্থাৎ পিডব্লিউডি ক্যাটাগৰী যিখিনি আছে হয় যদি ইয়েস দিবা নহলে নো দিবা অকল ডেট অফ বাৰ্থ দি কিনে ইয়াত ক্লিক কৰি ৰেজিষ্টাৰ কৰি দিবা এটা আপোনালোকৰ পোষ্ট বলাৰ কোৱালিফিকেশন দি আছে কোনটো পোষ্টত কি কোৱালিফিকেশন লাগে সো ইট ইজ এইচএস এলসি লেভেল পোষ্ট অৰ্থাৎ মেট্ৰিক পাস লেভেল পোষ্ট হয় তথাপিও ইয়াত কিবা কিবি এক্সট্ৰা আপোনালোকৰ কোৱালিফিকেশন লাগিব প্ৰথমটো যি আছে তাত এইচএস এলসি পাস হ'ব লাগিব লগতে ইন্ডাস্ট্ৰিত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়াৰিং উইথ 3 ইয়াৰ্স ইন্ডাস্ট্ৰিয়েল এক্সপেৰিয়েন্স ইয়াৰ লগতে কম্পিউটাৰ প্ৰফিচিয়েন্সি ইয়াৰ পিছতে জুনিয়ৰ ইনষ্ট্ৰাক্টৰত মেট্ৰিক পাস হ'ব লাগিব লগতে বিভিন্ন ধৰণৰ আইটি যিবোৰ এপ্ৰেন্টিছ আছে এপ্ৰেন্টিছ যদি কৰিছে তেনেহলে এপ্ৰেন্টিছ সাৰ্টিফিকেট থাকিলেও হ'ব লগতে বিভিন্ন ধৰণৰ আইটি ট্ৰেডবোৰো দিয়া আছে ইয়াত ধুনীয়াকৈ যদি আছে তেনেহলে দি দিব আৰু যদি আপোনালোকৰ এক্সপেৰিয়েন্সও আছে এক্সপেৰিয়েন্স সাৰ্টিফিকেটখনো দি দিব পাৰে এই ষ্ট'ৰ কিপাৰ আইটিআই বুলি যে লিখা আছে তাত আপোনালোকৰ 6 মাহ কম্পিউটাৰ ডিপ্লোমা থাকিব লাগিব মেট্ৰিক পাস হ'ব লাগিব লগতে এনসিভিটিৰ ফালৰ পৰা আইটিআই পাস কৰিছে যদি সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ইয়াৰ পিছত 3 বছৰৰ যদি এক্সপেৰিয়েন্স আছে তেনেহলে সেইখনো দিব লাগিব ড্ৰেচাৰত আছে আপোনালোকৰ 5 ড্ৰেচাৰত মেট্ৰিক পাস কৰিলে হ'ব ইয়াতো আপোনালোকৰ লগতে আপোনাৰ সাৰ্টিফিকেট অফ ড্ৰেচাৰ ফ্ৰম ৰিকগনাইজড ইনষ্টিটিউট 5 বছৰৰ আছে তেনেহলে তাৰে হলেও হৈ যাব হস্পিটাল নাৰ্সিং হোম এজ ড্ৰেচাৰ লিখা আছে ইয়াৰ পিছত আপোনালোকৰ ডু ইউ ওয়ান্ট টু এপ্লাই ফৰ গ্ৰেড 4 ৰ কাৰণে যে এপ্লাই কৰিব হৈছে ইয়েস দি দিব ইয়েস দিয়াৰ লগে লগে এনেকৈ আহি যাব পোষ্টবোৰ পোষ্ট অনুসৰি কোৱালিফিকেশন থাকিব আপোনালোকৰ আৰু সেই কোৱালিফিকেশন অনুসৰি আপোনালোকৰ ইয়াত টিক মাৰ্ক দি যাব লাগিব প্ৰথমতে দেখুৱাই আছে ওয়াৰ্কশ্বপ এটেন্ডেন্স টুৰ এটেন্ডেন্ট ইয়াৰ কাৰণে 8 পাস কৰিলে হ'ব কিন্তু লগতে আপোনালোকৰ এপ্ৰেন্টিছ লগতে আপোনালোকৰ প্ৰিফাৰেন্স উইল বি গিভেন টু দা ক্যান্ডিডেট হেভিং টেকনিক্যাল এপ্টিটিউড এণ্ড ওয়াৰ্ক এক্সপেৰিয়েন্স মিনিমাম 1 ইয়াৰৰ এক্সপেৰিয়েন্স যদি আছে সেই সাৰ্টিফিকেটখন দি দিলেই হ'ব আৰু তাৰে পিছতো গ্ৰেড 4 এইচকিউ যেটো হেডকোৱাৰ্টাৰ বুলি কওঁ তাত ক্লাস 8 পাস কৰিলেই হ'ব আপোনালোকৰ লগতে বাকি কিটাটো 8 পাস কৰিলে হ'ব কিন্তু এই যে হোস্টেল কুক আইটিআই ষ্টেট লেভেল বুলি আছে তাত 8 পাসৰ লগতে আপোনালোকৰ কুকিং এক্সপেৰিয়েন্স থাকিব লাগিব আপোনালোকৰ কুকিং মানে জানিছে ৰান্ধা গটিকে আপোনালোকৰ এইকেইটা যদি কোৱালিফিকেশন আছে আপোনালোকে ইয়াত ক্লিক মাৰ্ক দি যাব সো মই এইকেইটা এনেকৈ দি গলো গ্ৰেড 4 ৰ কাৰণে সো ইয়াৰ পিছত এনে ক্লিক কৰি কিনে 7 নেক্সট কৰি দিব 7 নেক্সট ইয়াৰ পিছত আকৌ 7 নেক্সট কৰি দিব ইয়াত 7 নেক্সট কৰাৰ লগে লগে আপোনালোকৰ এনেকৈ আহি যাব লগতে ইয়াত আপোনালোকৰ কিবা যদি ৰৈ গৈছে তেনেহলে আপোনালোকৰ ৰিসেট কৰিবলৈ চাব পাৰে আৰু ইয়াত প্ৰিফাৰেন্স অনুযায়ী দিব পাৰে আপোনালোকে প্ৰিফাৰেন্স কোনটো পোষ্ট কিমান নম্বৰত দিয়ে গুটেইবোৰ কোড প্ৰথমতে দিব ধৰিলক এনেকৈ দি গলে হ'ল আৰু আপোনালোকৰ প্ৰিফাৰেন্স কোনটো ফাৰ্ষ্টত দিয়ে কোনটো সেকেন্ডত দিয়ে আপোনালোকৰ ইচ্ছা অনুসৰি দি যাব এনেকৈ ইয়াৰ পিছতে আপোনালোকৰ Do you have a certificate in computer proficiency? Computer certificate আছে নে সুধিছে আপোনালোকৰ ইয়েস হলে ইয়েস দি দিব আৰু ইয়াত আপলোড কৰিব লাগিব
আৰু যদি আপোনালোকে আপলোড কৰিব নাজানে তেনেহ'লে মই দেখুৱাই দিম ইয়াত ক্লিক কৰাৰ লগে লগে ফাইলত গুচি যাব আপোনালোকে ফাইল বুলি আহি যাব ফাইলত অহাৰ পিছত ইয়াৰ পৰা সিলেক্ট কৰি ল'ব গেলাৰীৰ পৰা এনেকুৱাকৈ যেতিয়া আপলোড কৰিবা আপলোড কৰাৰ পিছত এনেকুৱাকৈ আহি যাব ইমেজ আপলোড সাকসেসফুলি ইয়াৰ পিছতে আপোনালোকৰ জুন নেম অৰ্থাৎ আপোনালোকৰ জুন সিলেক্ট কৰিব দিব আপোনালোকৰ প্ৰথম কি জুন দিয়ে সো ইয়াত মই জুনটো সিলেক্ট কৰি দিও ডিব্ৰুগড় জুন আছে আপাৰ আসাম জুন আছে লোয়াৰ আসাম জুন আছে সেন্ট্রাল আসাম জুন আছে মই সেন্ট্রাল আসাম জুনতে দিলো প্ৰথম ইয়াৰ পিছতে আপোনালোকৰ কত দিব পাৰে দি দিব পাৰে আপাৰ আসামতে দিব পাৰে সো মই এটাই সিলেক্ট হ'ব মই সেন্ট্রাল আসামতে দি দিলো যেটো আমাৰ সেন্ট্রাল আসামতে হয় কামৰূপত সো এনেকুৱাকৈ 7 নেক্সট কৰি দিব 7 নেক্সট কৰাৰ পিছত এনেকুৱাকৈ পেজখন খোল খাব আপোনালোকৰ ইয়াৰ পিছত আপোনালোকে ইয়াত পাৰ্মানেন্ট এড্ৰেছখিনি ফিল আপ কৰিব লাগিব নিজৰ এড্ৰেছখিনি তাৰে পিছত এই যে আছে ওপৰত সেম এজ পাৰ্মানেন্ট এড্ৰেছ তাত ক্লিক কৰি দিলে ইফালে থাকাখিনিও ফিল আপ হৈ যাব অটোমেটিক সো এইখিনি মই কৰি লৈ 7 নেক্সট কৰি দিম ইয়াৰ পিছত আপোনালোকৰ এইখিনি হৈ দিব 7 নেক্সট কৰাৰ পিছত আকৌ নেক্সট পেজ এখন খোল খাব এনেকুৱাকৈ খোল খাব এতিয়া আপোনালোকৰ কোৱালিফিকেশনবোৰ ভৰাব লাগিব HSLC আপোনালোকৰ মেট্ৰিকৰ এতিয়া স্কুলৰ নামটো দিব লাগিব স্কুলৰ নামটো এনেকুৱাকৈ দি কিনে দিয়াৰ পিছত এতিয়া ডকুমেন্টবোৰ আপলোড কৰিব লাগিব প্ৰথমতে দিছে যে এজ প্ৰুফ সাৰ্টিফিকেট লাগিব এজ প্ৰুফ এডমিট কাৰ্ডখন দিলেও হ'ব মেট্ৰিকৰ কোৱালিফিকেশন সাৰ্টিফিকেট ফটো সিগনেচাৰ কাষ্ট সাৰ্টিফিকেট এমপ্লয়মেন্ট এক্সচেঞ্জ এইখিনি আপোনালোকৰ আপলোড কৰিব লাগিব মই এতিয়া আপোনালোকক কম যে এই ডকুমেন্টখিনি আপলোড কৰিব লাগিব এজ প্ৰুফৰ পৰা আদি কৰি গুটেখিনি আৰু ফটোবোৰ আপলোড কৰোতে আপোনালোকৰ প্লে ষ্টৰতে এটা এপ পাই যাব মই প্লে ষ্টৰত বাৰু এবাৰ দেখুৱাই দিম সেই এপটোত আপোনালোকে মোবাইলতে তাৰ মানে ফটোবোৰ কম বেছি যি ৰেজুলেচন লাগে সেইখিনি কৰি ল'ব পাৰিব সেই এপটো হৈছে ফটো ৰিচাৰ্জ বুলি ক্লিক কৰিলে আহি যাব এইটো মোৰ ইনষ্টল হৈ আছে এইটো এপ ডাউনলোড কৰিবা ডাউনলোড কৰাৰ পিছত নিজৰ ইচ্ছামতে যিমান লাগে সিমান কৰি ল'ব পাৰিবা Okay friends, ইয়াৰ পিছত ডকুমেন্টখিনি আপলোড হোৱাৰ পিছত 7 প্ৰিভিউ কৰি চাব পাৰে ডকুমেন্টখিনি আপলোড কৰাৰ পিছত যেতিয়া সেভ কৰিলে ইয়াত এনেকুৱাকৈ পেজ খোল খাব আৰু ইয়াত বেছি আৰু ফিল আপ কৰিব লগা নাই আৰু ইয়াত গতিকে বন্ধুসকল ইয়াৰ পিছত তললৈ যাম মই আপোনালোকৰ ইয়াত প্ৰিভিউ কৰি চাব পাৰে আপোনালোকৰ কি ডকুমেন্ট আপলোড কৰিলে এতিয়া আপোনালোকৰ ইয়াত সাবমিট কৰি দিলে হৈ যাব সাবমিট কৰি দিব পাৰে আৰু এডিট এটা অপচন আছে যদি কিবা ভুল হৈছে এডিট কৰি ল'ব পাৰে এতিয়া আপোনালোকৰ এডিট কৰি চেক কৰি চাব পাৰে এতিয়া মই ফাইনাল সাবমিটত ক্লিক কৰি দিলো এতিয়া এটা ওটিপি আহিব আপোনালোকৰ যেটো মোবাইল নম্বৰ দিছিল ওটিপিটো আহি গৈছে এতিয়া ওটিপিটো মই ইয়াত পঢ়ুৱাই দিম অৱশেষত এনেকুৱাকৈ আহিব এতিয়া এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰিব ল'ব পাৰে এডমিট কাৰ্ড পেন্ডিং দেখাইছে যেহেতু এডমিট কাৰ্ড আহাই নাই ৰিজাল্টটো পেন্ডিং পৰীক্ষাই হোৱা নাই এতিয়া আপোনালোকৰ এইখন ডাউনলোড কৰি ল'ব থৈ দিব পাৰে ওকে বন্ধুসকল এইখিনি আছিল প্ৰসেস স্টেপ বাই স্টেপ দেখুৱাই দিলো সো আপোনালোকে নিজৰ মতে দি দিব পাৰে কোনোবাই গ্ৰেজুৱেচন দিলে গ্ৰেজুৱেচনৰ এনেকৈ প্ৰসেস হ'ব জাস্ট আপলোড কৰি যাব লাগিব সো এনেকৈ প্ৰসেস হ'ব গতিকে বন্ধুসকল ভিডিঅ আছিল এইখিনিয়ে যদি ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা ওকে বন্ধুসকল আজিলৈ ইমানেই ধন্যবাদ থ্যাংক ইউ